Dear friends and my dear students, he is familiar, gives me. He is familiar, gives this area. It's a familiar episode. কি প্রিপোজিশন বহাম দুটা ফ্যামিলিয়ার তার পিছত কি প্রিপোজিশন বহাম he is good gives English, he is good gives nothing. It's a good or পিছত কি প্রিপোজিশন বহাম আমি জানো appropriate প্রিপোজিশন জানো যেনেকুৱা আপোনাৰ injurious to, senior to, junior to, based on জানো কাৰণ based লগত নিৰ্দিষ্ট অপাৰেশন on বহে senior লগত on বহে senior লগত to বহে junior লগত to বহে injurious লগত to বহে কিন্তু goodৰ লগত দুটা অপাৰেশন বহে আকৌ female লগত with বহে to বহে আমি কি কৰিব লাগিব তেনেহলে আমি অৰ্থ হিচাপে জানিব লাগিব মিনিং জানিব লাগিব কেতিয়া ফেমিলিয়াৰ লগত উইথ বহে কেতিয়া ফেমিলিয়াৰ লগত গুড টু বহে কেতিয়া গুডৰ লগত এড বহে কেতিয়া গুডৰ লগত ফৰ বহে আমি মিনিং জানিব লাগিব আৰু সেই মিনিং জানাৰ বাবে আপোনালোকে গ্ৰামাৰ যদি বিচাৰি ফুৰে বহুত কষ্ট বহুত ঝামেলা আছে আপোনাৰ বহুত কষ্ট হ'ব সেই কষ্ট আপোনালোকৰ কষ্ট লাঘৱ কৰাৰ বাবে ৰেসপেক্ট স্যাৰ হাজিৰ হৈছে আপোনালোকক প্ৰিপোজিশন হেল্প প্ৰিপোজিশনৰ প্ৰবলেম হেল্প কৰাৰ বাবে আৰু ইজি মেথডত সবতকৈ ইজি মেথডত আপোনাৰ টিপস দিন জি টিপসে আপোনাৰ প্ৰিপোজিশন কেতিয়াও ৰং নহয় তে ব্লক আমাৰ ভিডিও আৰম্ভ কৰোঁ তো फ्रेंड्स প্ৰিপোজিশন পঞ্চম মানৰ পৰা মাস্টাৰ ডিগ্ৰী লৈকে আৰু বিভিন্ন কম্পিটিটিভ এক্সামতো প্ৰিপোজিশন মোস্ট ইম্পৰ্টেন্ট এনেকুৱা কোনো এক্সাম নাই যোনটো এক্সামত প্ৰিপোজিশন নাই প্ৰিপোজিশন নথকা কোনো কম্পিটিটিভ এক্সামে হ'ব নোৱাৰে আৰু 5ৰ পৰা মেট্ৰিক পৰীক্ষা হওক হাই সেকেন্ডাৰী হওক বিএ হওক এমএ হওক সব জায়গাতে প্ৰিপোজিশন লাগে আৰু প্ৰিপোজিশন ইমান সহজ নহয় মই ইতিমধ্যে ক'লো যে ডাইডৰ লগত 5টা প্ৰিপোজিশন বহে আপুনি এইবিলাকৰ মিনিং জানিব লাগিব তে ব্লক আমাৰ মিনিং আমি জানো এংগেজৰ লগত উইথ বহে আকৌ এংগেজৰ লগত অন নাইবা ইন বহে এংগেজৰ লগত কেতিয়া উইথ বহে এংগেজৰ লগত কেতিয়া অন নাইবা ইন বহে এংগেজ মানে ব্যস্ত থাকা যদি এ পারসন ব্যক্তিৰ লগত ব্যস্ত থাকা হয় ব্যক্তিৰ লগত সদায় লাগি থকা হয় তেন্তে এংগেজৰ লগত উইথ বহিব আকৌ যদি অর কামত ব্যস্ত কিতাপলৈ ব্যস্ত লেখাপঢ়াত ব্যস্ত তেতিয়া আপুনি এংগেজৰ লগত অন নাইবা ইন বহিব হৈছে ক্লিয়াৰ মিনিং বুজি পাইছে এখন এংগেজৰ কেতিয়া উইথ বহে কেতিয়া অন বহে এটা এক্সাম্পল লৈ আহো হি ইজ এংগেজড গেটস হিজ সন তেওঁৰ বেটাক লৈ লৰাক লৈ ব্যস্ত হৈ থাকে মানৱৰ লগত ব্যস্ত হৈ থাকে পারসন তেনে আপুনি ইয়াত কি দিব এংগেজড উইথ হি ইজ এংগেজড গেট বুকস কিতাপ লৈ ব্যস্ত কোনো মানৱ লৈ ব্যস্ত নহয় কিতাপ লৈ অধ্যয়নত ব্যস্ত তেন্তে আপুনি ইয়াত কি দিব অন দিব নাইবা ইন দিব এতিয়া হক ফেইথৰ লগত ইন বহে আকৌ ফেইথৰ লগত উইথ বহে ফেইথ মানে বিশ্বাস কৰা যদি ভগৱানৰ কথা কোৱা হয় সৃষ্টিকৰ্তাৰ কথা কোৱা হয় আল্লাহৰ কথা কোৱা হয় তেন্তে তেতিয়া ইন বহিব আকৌ যদি মানৱ লগত কথা কোৱা হয় মানৱ বিশ্বাস কৰা হয় মানৱৰ লগত কথা কোৱা হয় মানৱৰ লগত সম্পৰ্ক দেখুওৱা হয় আপোনাক কোনোবাই বিশ্বাস কৰে ব্যক্তিক বিশ্বাস কৰে পাৰ্সনক বিশ্বাস কৰে তেতিয়া ফেইথৰ লগত উইথ বহিব হৈছে ক্লিয়াৰ হৈছে নি ক্লিয়াৰ হৈছে এটা এক্সাম্পল লাও হি ব্ৰক faith gives me I have faith gives God প্ৰথমটো গড দেখাইছে সেকেন্ডটো মি দেখাইছে প্ৰথমটো সৃষ্টিকৰ্তাৰ কথা কৈছে সেকেন্ডটো ব্যক্তিৰ কথা কৈছে আমি জানো সৃষ্টিকৰ্তা ক'লে কি হয় ফেইথৰ লগত ইন বহে আৰু ব্যক্তিৰ কথা ক'লে ফেইথৰ লগত উইথ বহে হৈছে ক্লিয়াৰ হৈছে নেক্সট আগবাঢ়ো ফেমিলিয়াৰ লগত কেতিয়াবা উইথ বহে ফেমিলিয়াৰ লগত কেতিয়াবা টু বহে ফেমিলিয়াৰ মানে পৰিচিত এতিয়া ব্যক্তি এই পারসন ব্যক্তিৰ সৈতে পৰিচিত হলে কোনো মানৰ সৈতে পৰিচিত হলে তেন্তে সেই অৰ্থত আপুনি ফেমিলিয়াৰ পিছত উইথ বহাব আকৌ এ প্লেস নাইবা থিং আদি পৰিচিত হলে তেন্তে আপুনি কি বহাব টু বহাব হৈছে মিনিং ক্লিয়াৰ হৈছে
এটা এক্সাম্পললৈ আহো I am familiar gaps her মই আৰু her ব্যক্তিগত কোৱা হৈছে ব্যক্তিৰ লগত পৰিচিত মই তাইৰ লগত পৰিচিত person person হল কি বহিব familiar লগত with বহিব his name is familiar gaps this area এতিয়া হেতৰ নাম আৰু এই অঞ্চল এই ঠাইখিনি বুজাইছে ব্যক্তিৰ লগত কোৱা নাই ঠাইখিনি কথা কোৱা হৈছে তেন্তে আপোনাৰ কি বহিব ইয়াতে familiar to বহিব next good at আৰু good for good ৰ লগত কেতিয়াবা at বহে good ৰ লগত for বহে good at পাৰগত মানে এক্সপার্ট যিকোনো দিশত লেখা পঢ়াত এক্সপার্ট ড্ৰয়িঙত এক্সপার্ট গান গোৱাত এক্সপার্ট সিংগত এক্সপার্ট লেকচাৰ দিয়া এক্সপার্ট হেনেকুৱা হলে আপুনি good at বহাব আকৌ good for nothing negative কোনো ভাল গুণ নাই এনেকুৱা আছে লৰাছলি কোনো ভাল গুণেই নাই তেনে অৰ্থত আপোনাৰ good for ওকে অর্থ বুঝি পাইছে সেটি एग्जांपल হলো একবারও হি ইজ গুড গ্যাস ড্রয়িং তে ড্রয়িং অত পারগত ড্রয়িং অত পারগত তেনে ইয়াতে কি বহাবো গুড এট হি ইজ গুড গ্যাস নাথিং তোর ভাল গুণ নাই কোন ভাল লক্ষণ নাই নেগেটিভ অর্থ প্রয়োগ পাইছে তেনে ইয়াতে গুড ফর এতিয়া হক লিভৰ লগত চাৰিটা পিছন বহে লিভৰ লগত কেতিয়াবা ইন নাইবা এট বহে লিভৰ লগত অন বহে লিভৰ লগত বাই বহে আকৌ লিভৰ লগত ফৰ বহে অৰ্থ হিচাপে বহে চাৰিটা পিছন বহে লিভ ইন নাইবা এট বসবাস কৰা ঠাইৰ কথা ক'লে আমি ইয়াৰ আগতে এটৰ ব্যৱহাৰ ইনৰ ব্যৱহাৰ পাইছো যদি ঠাইৰ কথা কয় তেন্তে এট নাইবা ইন বহে যদি ঠাই সৰু ঠাই হয় সৰু গাঁও নাইবা টাউন সৰু ঠাই হলে তেতিয়া এক বহে আৰু যদি ডাঙৰ ঠাই হয় বিগ সিটি যেনে দিল্লী কলকাতা মহাৰাষ্ট্ৰ মুম্বাই বিগ সিটি হয় তেন্তে ইন বহে আমি জেনেৰেলি গুৱাহাটী বিগ ধৰা হয় গুৱাহাটীৰ বাহিৰে অসমত যিমান চহৰ নগৰ আছে সকলো সৰু ধৰা হয় কিন্তু গুৱাহাটীৰ আগত আপুনি ইন ইউজ কৰিব পাৰি এড দিলেও ৰং নহয় কিন্তু গুৱাহাটীৰ বাহিৰে নলবাৰী ডিব্ৰুগড় শিৱসাগৰ তিনচুকীয়া দৰং যি আছে সবৰ আগত এড দিব লাগিব সকলো এড ধৰা হয় এতিয়া আহক एग्जांपल লৈ হি লিভস দিল্লী এখন ডাঙৰ চহৰ হলে ডাঙৰ চহৰত বাস কৰে তেন্তে ইন হি লিভস যোৰহাট মই ইতিমধ্যে ক'লো অসমত গুৱাহাটীৰ বাহিৰে সকলো সৰু ধৰা হয় সৰু হলে কি দিব এড দিব এড বহবাস কৰা লিভ অন আহাৰ হিচাপে খোৱা যেনেকুৱা সৰু বেবি এটা গাখীৰ খাই জীয়াই থাকে লায়ন টাইগাৰে মাংস খাই জীয়াই থাকে গৰুৱে ঘাঁহ খাই জীয়াই থাকে বাৰ্ডছ চৰাই চিৰিকটিয়ে আপোনাৰ ইনসেক্ট নাইবা গ্ৰেইনছ খাই জীয়াই থাকে এখানে আহাৰ হিচাপে খাই জীয়াই থাকে নহয় জানো আমি ভাত খাই জীয়াই থাকো বা ৰুটি খাই জীয়াই থাকো আহাৰ হিচাপে জীয়াই থাকো এনেকুৱা অৰ্থ হলে আপুনি কি বহাব অন বহাব হি লিভস দা কাউ লিভস গ্ৰাছ ঘাঁহ খাই গৰুৱে জীয়াই থাকে আহাৰ হিচাপে খায় গৰুৱে ঘাঁহ আহাৰ হিচাপে খাই জীয়াই থাকে তেন্তে ইয়াতে কি দিব লিভস অন আকৌ লিভ বাই কষ্ট কৰি জীৱন নিৰ্বাহ কৰা সুখত নহয় কষ্ট কৰি জীৱন নিৰ্বাহ কৰি আছে एग्जांपल হি লিভস বেগিং অর রাইটিং অর টিচিং তেও ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰি আছে তেও আপোনাৰ লিখা পঢ়া কৰি ষ্টৰী ৰাখি নভেল ৰাখি ম্যাগাজিনত লিখি নিউজ পেপাৰত লিখি পেলাই পৰিয়াল চলাই আছে তেও লেখা আমি যেনেকুৱা টিচিং মই শিক্ষা দি পেলাই আপোনাক শিক্ষা দি আছো নহয় জানো এনেকুৱা অৰ্থ পালে কষ্ট জীৱন নিৰ্বাহ কৰা হলে কি দিব লাগিব বাই হি লিভস বাই বেগিং বা হি লিভস বাই ৰাইটিং বা লিভস বাই টিচিং লিভ ফৰ হাই আইডিয়েল উচ্চ আদৰ্শ মানে আদৰ্শ উচ্চ মংঘৰ লোক বা উচ্চ আদৰ্শ উই শুড লিভ গেভস এ হাই আইডিয়েল আমি উচ্চ আদৰ্শলৈ জীৱন নিৰ্বাহ কৰিব লাগে আইডিয়েল আদৰ্শ হয় না তেন্তে আপুনি এটা কি ইউজ কৰিব ফৰ ইউজ কৰিব বুজি পাইছে আপোনালোকে স্ক্ৰিনশ্বট মাৰি লওক আমি পৰৱৰ্তী আগবাঢ়ো পাৰ্টৰ লগত কেতিয়াবা ফ্ৰম বহে আকৌ পাৰ্টৰ লগত কেতিয়াবা উইথ বহে আপোনাৰ ফিল ইন দ্য ব্ল্যাঙ্কস থাকিল পাৰ্টৰ পিছত খালি ঠাই থাকিল আপুনি যদি মুখস্থ কৰিব পাৰ্ট ফ্ৰম পাৰ্ট উইথ এটা কি বহাব অৰ্থ নাজানিলে নোৱাৰিব পাৰ্ট ফ্ৰম কেতিয়া বহে পাৰ্ট উইথ কেতিয়া বহে আপুনি অৰ্থ জানিব লাগিব তে পাৰ্ট মানে পৃথক হোৱা
ফ্ৰম কেতিয়া বহে এ পাৰ্সন যেতিয়া কোনো ব্যক্তিৰ পৰা আপুনি পৃথক হয় আপুনি ইউনিভাৰ্চিটি যাব লগা হয় ফ্যামিলিৰ এৰি যাব লগা হৈছে আপোনাৰ বন্ধু ইউনিভাৰ্চিটিৰ পৰা শেষ হৈছে আপুনি আহিব লগা হৈছে বন্ধুক এৰি আহিব লগা হৈছে তেনে অৰ্থত আপোনাৰ পাৰ্ট ফ্ৰম আকৌ পাৰ্ট উইথ থিং আপুনি হোষ্টেল এৰিব লগা হৈছে হোষ্টেলটো ব্যক্তি নহয় আপোনাৰ তাতে এটা পোহনে কুকুৰ পুহিছিল এৰি আহিব লগা হৈছে তেনে অৰ্থত আপোনাৰ পাৰ্টৰ লগত উইথ বহিব এক্সাম্পল চাওক হি পাৰ্টেড গিভছ হাৰ পেৰেন্টছৰ পৰা পৃথক হৈছে ব্যক্তিৰ পৰা পৃথক হৈছে তেন্তে কি বহাম আমি ফ্ৰম বহাম ফ্ৰম I can't part my mobile মই মোবাইলৰ পৰা কেতিয়াও পৃথক হ'ব নোৱাৰিম ব্যক্তিৰ কথা কোৱা নাই মোবাইলৰ কথা কৈছে তেন্তে আপুনি কি বহাব ইয়াতে পাৰ্ট উইথ তাৰপিছত আহক প্লে অন প্লে অন মানে খেলৰ সঁজুলিৰ নাম ফুটবল হওক ফুটবলটো নেট বা ক্ৰিকেট বলৰ বেটটো নাইবা মিউজিক ইনষ্ট্ৰুমেন্ট যিমান আছে ভায়োলিন গিটাৰ তবলা এইবোৰ হলে আপোনাৰ খেলৰ সঁজুলি অন আকৌ প্লে উইথ কাৰ লগত খেলিব ফ্ৰেণ্ডৰ লগত খেলিব আপোনাৰ ক্লাছমেটৰ লগত খেলিব ব্যক্তিৰ সৈতে হলে প্লেৰ লগত উইথ বহিব we will play games them এইটো পড়তো she can play games violin এটা খেলৰ সঁজুলি মই কোন মিউজিক্যাল ইনস্ট্ৰুমেন্ট তেন্তে আপুনি কি বহাব ইয়াতে অন বহাব অন we will play games them হিয়াতৰ লগত খেলিম মানে বন্ধুবিলাকৰ লগত খেলিম ব্যক্তিৰ কথা কৈছে হয় না এনে অৰ্থত আপুনি উইথ বহাব ওকে প্লিজ লগত কেতিয়াবা উইথ বহে প্লিজ লগত কেতিয়াবা এট বহে আপুনি প্লিজ মানে সন্তুষ্ট এ পাৰ্সন ব্যক্তিৰ সৈতে সন্তুষ্ট হলে ব্যক্তিলৈ আপুনি স্যাটিসফাইড তেনে অৰ্থত প্লিজ উইথ আকৌ এট কেতিয়া বহে এ থিং নাইবা বিহেভিয়াৰ আচৰণত আপুনি সন্তুষ্টি বা আচৰণত আপুনি নাৰাজ বস্তুলৈ নাৰাজ কলম এটা আনিছে লেখা নহয় নাৰাজ তেতিয়া হ'ব আপোনাৰ এট ওকে I am pleased gets you ব্যক্তিৰ হৈতে সন্তুষ্ট হৈছে তোমাৰ লগত মই সন্তুষ্টি হৈছো তেনে অৰ্থত উইথ ইউজ হ'ব ইয়াতে উইথ I am pleased gets her behavior তাই আচৰণ মই সন্তুষ্ট আচৰণত behavior thing তেনে অৰ্থত I am pleased at her behavior next একবাৰ respect for আকৌ respectৰ লগত to বহে ৰেসপেক্ট লগত কেতিয়া ফৰ বহে শ্ৰদ্ধা কৰা যদি সন্মান কৰে শ্ৰদ্ধা কৰে তেনে অৰ্থত আপোনাৰ ৰেসপেক্টৰ লগত ফৰ বহে আকৌ ৰেসপেক্টৰ লগত টু কেতিয়া বহে সম্পৰ্ক নাইবা বিষয়ে কিবা সম্পৰ্কে নাইবা বিষয়ে সম্পৰ্কে এক্সাম্পল যাও we should respect gifts our elders নাইবা elders আমি ডাঙৰক সন্মান কৰিব লাগে শ্ৰদ্ধা কৰিব লাগে হয় না শ্ৰদ্ধা কৰা তেন্তে আপুনি ৰেসপেক্ট ফৰ we shall respect the problem সমস্যাৰ বিষয়ে বা সমস্যা সম্পৰ্কে আপুনি আলোচনা কৰিলে তেনে অৰ্থত টু ইজ ৰেসপেক্ট টু হৈছে ক্লিয়াৰ নেক্সট একবাৰো স্পিকাৰ লগত কেতিয়াবা উইথ বহে স্পিকাৰ লগত কেতিয়াবা অন বহে স্পিকাৰ লগত কেতিয়াবা টু বহে কেতিয়া স্পিকাৰ লগত উইথ বহে স্পিকাৰ কথা কোৱা এ পাৰ্সন যে ব্যক্তিৰ কথা ক'ব তেতিয়া হ'ব উইথ স্পিকাৰ লগত কেতিয়া অন বহে যেতিয়া কোনো এটা বিষয় এবাউট সাবজেক্ট কথা কোৱা এবাউট সাবজেক্ট কোনো এটা বিষয়ত কথা পাতে তেন্তে আপোনাৰ অন বহিব স্পিক টু এ থিং বস্তুৰ বিষয়ে বস্তুলৈ কথা পাতে তেন্তে হ'ব স্পিক টু এক্সাম্পল যাও দা টিচাৰ স্পোক গেভ সাবজেক্টৰ ওপৰত সাবজেক্ট হলে আপুনি কি বহাব এবাউট সাবজেক্ট তেতিয়া on he does not speak gives me ব্যক্তিৰ হৈতে এ পাৰ্সন তেতে স্পিকৰ লগত কি বহিব উইথ বহিব next he spoke gives the teacher about this problem সমস্যাৰ বিষয়ে সম্পৰ্কে নাইবা বিষয়ে এ থিং এতিয়া I spoke to the teacher next একবাৰ suffer লগত from বহিব আকৌ suffer লগত ফৰ বহে suffer from কষ্ট ভোগ কৰা
মানে এনি ডিজিজ কোনো বেমাৰত ভুগি আছে তেনে অৰ্থত প্ৰভাৱ পালে সাফাৰ ফ্ৰম আৰু সাফাৰ ফৰ ইমোশন মেন্টেল আপুনি মানসিকভাৱে কষ্ট পাই আছে আবেগিকভাৱে কষ্ট পাই আছে তেনে অৰ্থত আপুনি সাফাৰ লগত ইউজ কৰিব ফৰ ইউজ কৰিব বেমাৰত ভুগি থাকিলে আপুনি ফ্ৰম আৰু এনে মানসিকভাৱে আবেগিকভাৱে কষ্ট পাই থাকিলে মানসিক কষ্ট সবচেয়ে ডাঙৰ কষ্ট নহয় জানো শাৰীৰিক কষ্ট নহয় দাগ মুচি যাব কিন্তু মানসিকভাৱে মেন্টেলি ইমোশনাল যদি কষ্ট পায় ডাঙৰ কষ্ট এটা পাহৰি যোৱা যায় যে নহয় তে আমি এক্সাম্পল যাও কেতিয়া সাফাৰ ফৰ ফ্ৰম বহে কেতিয়া সাফাৰ ফৰ বহে he has been suffering fever জ্বৰত ভুগি জ্বৰ হল বেমাৰ এনি ডিজিজ বেমাৰত ভুগি থাকিলে তেতিয়া এনি অৰ্থত ফ্ৰম বহিব he will suffer gaps are misbehavior অভদ্ৰ আচৰণৰ কাৰণে মানসিকভাৱে কষ্ট হৈ আছে তেন্তে আপুনি কি পঢ়াব ফল পঢ়াব আপোনাৰ স্ক্ৰীনশ্বট মাৰি লওক তো ফ্ৰেন্ডস আজি আমি আলোচনা কৰিলো মোস্ট ইম্পৰ্টেন্ট টপিকস হেইটো হল এপ্ৰোপ্ৰিয়েট প্ৰিপজিশন কনফিউজন থকা কিছুমান এক্সাম্পল এইবোৰ এক্সাম্পলে আপোনাৰ কম্পিটিটিভ এক্সামত আৰু ফাইনাল এক্সামত বিশেষকৈ মেট্ৰিক হায়াৰ সেকেন্ডাৰী বিএ ফাইনাল এক্সামত আহে আপোনালোকে নিশ্চয় উপকৃত হ'ব বুলি মোৰ আশা আমাৰ ভিডিও ভাল লাগিলে লাইক কৰিব আৰু এতিয়ালে কোনোবাই যদি সাবস্ক্ৰাইব কৰা নাই নিশ্চয় সাবস্ক্ৰাইব কৰিব যাতে আমাৰ প্ৰত্যেক ভিডিও আপোনালোকে চাব পাৰে কাৰণ আমি বহুত ভ্যালুয়েবল মূল্যবান ভিডিওবিলাক দি আছো নিশ্চয় চাবলৈ আশা থাকিল আৰু ফ্ৰেণ্ডৰ শেয়াৰ কৰিব কিবা কনফিউজন আহিলে কমেন্ট কৰিব এইখিনি কামনা কৰি আজিৰ কাৰণে